Actually, more recently bike khon loise Xpulse 4V. So apnaloke nischoy kom paise. So etia mor channel er moja moja video non stop ahi rahibo. So channel to subscribe korle bilkul na paribo. Ar jodi apnaloke video sai bhal pai mor, so channel to nischoy subscribe korbo. Boluk aji notun eta steel bird or ভাল হেলমেট আনিছো সো এটা আনবক্সিং কৰাটো চাও এটো হল আমাৰ মেইন প্ৰডাক্ট আইএসআই মার্ক আছে যেটো গভমেন্টে আইএসআই মার্ক থকাটো পিনিবলৈ এলাউ কৰে আৰু এটো পিনাটো খুব জৰুৰী আৰু হেলমেটটো এটা মেইন বস্তু বহুতে পুলিচৰ পৰা ফাইন ভৰাৰ কাৰণে হেলমেট পিনে বাট হেইটো আসলতে কৰিব নালাগে হেলমেটটো যেটো আমাৰ নিজৰ জীৱনটো ৰক্ষাৰ বাবে হয় এটো কোবা কেতিয়া কি হ'ব কোনো নাজানে বিকজ আজিকালি আপুনি যদি ভালকৈও গাড়ী চলাই আছে কোনফালৰ পৰা কোনে আহি কেনেকৈ চলাই দিব নাজানে বহুত ল'ৰাই আজিকালি বা বহুত মানুহে আজিকালি কিছুমানে অদ্ভুত টাইপত গাড়ী চলায় মানে কি ক'ব আপুনি নিজে যিমান চেফটিত থাকিলেও বহুত প্ৰব্লেম ক্ৰিয়েট কৰি পেলায় এনেকৈ বহুত মানুহৰ জীৱনৰ ধ্বংস হৈছে চ' আশা কৰোঁ ভগৱানে আমাৰবিলাকৰ লগত বা আপোনাৰ লগত কেতিয়াও এনেকুৱা নকৰক ভগৱানৰ ওচৰত সদায় এইটোৱে কামনা কৰোঁ চ' ভাল হেলমেট এটা থকাটো নিজৰ কাৰণে প্ৰটেকশ্যনৰ কাৰণে জৰুৰী চ' এইটো মই অনলাইনৰ পৰা লোৱা নাই এইটো মই আমাৰ গুৱাহাটীৰ মালিগাঁৱৰ বহুত হেলমেটৰ দোকান আছে চ' তাৰ পৰাই কিনিছিলোঁ ষ্টুডিছ হয় ষ্টুডছৰ হয় চ' এইটো খুব ভাল বুলি ক'লে তেওঁলোকে চ' প্ৰডাক্টটো চাওকচোন কেনেকুৱা হয় আমি খুলি চাই লওঁ নিশ্চয় ধুনীয়া লাগিছে হেলমেটটো আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব কেনেকুৱা লাগিছে হেলমেটটো আমাৰ প্ৰিয় আপোনালোকে চাব পাৰে লৈছ 70 টকা লিখা আছে কিন্তু এইটো হেলমেট আপুনি যদি কিনিব যায় এম আৰ পি এতিয়া শ্বপিং মল কিছুমানৰ পৰা যদি আপুনি এইবিলাক বস্তু কিনে বা অনলাইনৰ পৰা কিনে এম আৰ পি যিটো থাকে সেইটোৱে কিন্তু আমি এই বস্তুটো অলপ বুজাটো দৰকাৰ যে অনলাইনত একচুৱেলি বস্তুবিলাক আমি বেছিয়ে দাম দিব লগা হয় কিছুমান বস্তু চব বস্তু বুলি নকওঁ যিহেতু এইটোৱে হেলমেট এতিয়া যদি মই অনলাইনৰ পৰা কিনিলোঁ হয় 1900 টকা ল'লে হয় কিন্তু এই হেলমেটটো মই কিনি আনিছোঁ অনলি 1600 দি 1600 টকা আৰু এইটো আই এফ আই ফুল চাৰ্টিফাইড হয় আৰু আপুনি চাব পাৰে কি ধুনীয়া আৰু বহুত মজবুত হয় আপুনি চাওক এইখন কিবা মেনুৱেল আছে ইউজাৰ গাইড আৰু হেলমেটটোত আৰু কি এইবিলাক পুহিম কাম নাই চ' সেয়েহে আপুনি চাব পাৰে পেডিংটো কিমান হেভি হয় হেভি হয় প্লাছ এইটো এনেকৈ খুলিব পাৰি যিহেতু আমি ইউটিউবৰ ভিডিঅ' বনোৱা মানুহ হয় চ' সেইখিনি আমাৰ দৰকাৰ হয় ইয়াতে আমি মাইক চাইক সোমাই কিনে ল'ব পৰা যায় আৰু এইটো এনেকৈ খুলি কিনে এইটো চাফা কৰিব পাৰিব খুব ধুনীয়া কোৱালিটি আপুনি নিজে চাব পাৰে ধুনীয়া প্ৰডাক্ট এইবিলাক সকলোখিনি খুলিব পাৰে তাৰপিছত এইটো আপোনাৰ এয়াৰ এয়াৰ অহাৰ কাৰণে এইটো আপুনি বন্ধ কৰি ৰাখিব পাৰে খুলি ৰাখিব পাৰে কি ধুনীয়া তাৰপিছত চাওঁ এইটো ইয়াৰ পৰা এইফালৰ পৰা হাৱা সোমাবৰ কাৰণে এইটো আপুনি ইয়াতে অ'পেন কৰি ৰাখিব পাৰে বন্ধ কৰি দিব পাৰে আপোনাৰ ইচ্ছা কৰি এইটো আপুনি হাৱাটো এইফালৰ পৰা সোমাব দিলে সেই চুইচটো দবাই কিনে অ'পেন কৰি দিলে আৰু আপোনাৰ মন গ'ল এইটো বন্ধ কৰি দিলে খুব ধুনীয়া আৰু যিহেতু মই ইউটিউবত ভিডিঅ' বনাওঁ চ' ডলাৰটো নিশ্চয় মোৰ কাৰণে বহুত প্ৰিয়ই হয় বিকজ আমি যিবিলাক ডলাৰ হিচাপতে ইউটিউবৰ পৰা পইচা ইনকাম কৰোঁ চ' আশা কৰোঁ এই হেলমেটটোৰ ওপৰত ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু মই আপোনালোকক চাজেষ্ট কৰোঁ যে আপোনালোকে অনলাইনৰ পৰা হেলমেট বা এইবিলাক বস্তু কিনাতকৈ নিজে গৈ ফিজিকেলি বস্তুটো চেক কৰি পেলাই কিনক আপোনাৰ বহুত প্ৰফিটো হ'ব প্লাছ আপোনাৰ প্ৰডাক্টটো খুব ধুনীয়াকৈ আপুনি চাই মেলি ল'ব পাৰিব কেনেকুৱা আছে কি নাই কিন্তু অনলাইনৰ পৰা ল'লে আপোনাৰ সিমানখিনি চাব পৰা নাযায় চ' আই হোপ আপোনালোকৰ ভিডিঅ'টো যথেষ্ট ভাল লাগিছে আৰু এনেকুৱা ধৰণৰ ভিডিঅ' বহুত মোৰ তাত আহি থাকিব যিহেতু মই অলৰেডি এক্সপালছ বাইক কালাৰ আৰু মোৰ এক্সপালছ বাইকখনৰ কালাৰটো হ'ল হোৱাইট এণ্ড ব্লু চ' এইটো পূৰা মেটচ কৰাকৈ লৈছোঁ কেনেকুৱা লাগিছে হেলমেটটো নিশ্চয় কমেণ্ট কৰি জনাব থেংক ইউ ছ' মাছ আৰু এটা প্ৰডাক্ট এইটো আপোনালোকে
নিশ্চয় চিনি পাইছে কি হয়, হেণ্ড গ্লোভস, বিকজ মই ৰাইডিং কৰোঁ, কৰা ষ্টাৰ্ট কৰিছোঁ, চ' এইখিনি বস্তু খুব দৰকাৰী হয়। এইযোৰ মই কিনিছোঁ প্ৰ' গিয়াৰ কোম্পানীৰ হয়। চ' এইযোৰ মই অনলাইনত যেতিয়া চাইছিলোঁ ইয়াৰ প্ৰাইচ আছিলে 599। এতিয়াও আপোনালোকে প্ৰ' গিয়াৰৰ ৱেবছাইটত গৈ পেলাই যদি এইটো মডেল নাম্বাৰ মাৰি কিনে আপোনালোকে চাই, তেতিয়া নিশ্চয় আপোনালোকে গম পাব ইয়াৰ এম আৰ পি হয় 599। কিন্তু মই এইযোৰ কিনিছোঁ অনলি 300ত। চাব পাৰে আপোনালোকে, খুব ধুনীয়া হয় প্ৰডাক্টটো। মই যিমানখিনি দেখা পাইছোঁ চাইছোঁ, তো মই নিশ্চয় খুব প্ৰডাক্টটো ভাল পাইছোঁ। চাব আপোনালোকে, এইটো ব্ৰেণ্ডছ নেম হয় প্ৰ' গিয়াৰ, এইটো প্ৰ' গিয়াৰৰ হয়। ৰাইডিঙত আচলতে এইবিলাক ছেফটিটো মেইন বস্তু হয়। চ' আশা কৰোঁ আপোনালোকে যোনেই ভাবি আছে যে বাইক ল'ব, বাইকৰ লগত নিশ্চয় এনেকুৱা ছেফটি গিয়াৰ্ছবিলাক ল'বলৈ কেতিয়াও নাপাহৰিব। আপোনালোকে চাব পাৰে কিমান সুন্দৰ হৈছে প্ৰডাক্টটো, কোৱালিটিটো খুব ভাল হয় আৰু গ্ৰিপ ধৰিবৰ কাৰণে এইটো এনেকুৱা ধৰণৰ আপোনাৰ ডটছবিলাক আছে, প্লাছ আপোনাৰ ছেফটিৰ কাৰণে এইবিলাক লগোৱা আছে। আৰু এইটো চাওক ব্ৰেণ্ডিং যিটো হয় প্ৰ' গিয়াৰ, আৰু এইবিলাক ছেফটিৰ কাৰণে ফুল চাউণ্ড লগাব আছে। কোৱালিটিটো বহুত ধুনীয়া মানে এইটো প্ৰডাক্টটোৰ কোৱালিটিটো। আৰু এইটো যাতে ৰাবাৰ আছে, যিটো আপুনি কেতিয়াবা যদি পৰেও আপোনাৰ মানে এইটো ফাটি কিনে স্ক্ৰেচ আহিবলৈ আপোনাৰ কোনো চান্স নাই। আৰু আপোনাৰ আঙুলিকেইটাত চাওক এইটো কেনেকুৱাকৈ ডট, এইটো মানে প্লাষ্টিক লগোৱা আছে যাতে কেতিয়া চুচৰিব গ'লেও যাতে কেতিয়াবা ইয়াতে নাহে মানে স্ক্ৰেচ, আপোনাৰ ভিতৰলৈকে ইঞ্জিঅ' নহয়। আৰু বহুত ধুনীয়া হয় এইযোৰ। নেক্সটটো এডজাষ্ট কৰিব পৰা যায় যিমানটো দৰকাৰ হয় আপোনাৰ যিমানটো হাতটো ওপৰত হয় সেই হিচাপে। চ' বঢ়িয়া ডট ডট আছে যিটো পূৰা গ্ৰিপ ধুনীয়াকৈ ধৰিব পাৰিব, প্লাছ আপুনি চাব পাৰে ৩০০ত এইযোৰ মানে অনলাইনততো কেতিয়াও নাপায়, অফলাইনৰ পৰা কিনাৰ কাৰণে পাইছোঁ। নিশ্চয় কমেণ্ট কৰিব প্ৰডাক্টটো কেনেকুৱা লাগিছে।